পঞ্চায়ত নিৰ্বাচনলৈ মাজত মাত্ৰ আৰু তিনিটা মাহ বাকী আছে পঞ্চায়ত নিৰ্বাচনলৈ তিনিমাহ বাকী থকা অৱস্থাত শিৱসাগৰ জিলাৰ বিভিন্ন পঞ্চায়তত জনপ্ৰতিনিধিৰ বিৰুদ্ধে প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে ৰাইজে কাৰণ যোৱা পাঁচ বছৰত যি পঞ্চায়ত এলেকাৰ যিবিলাক বাট পথ সেই বাট পথবিলাকৰ দুৰৱস্থা তথা অধিক তথ্য হৈ পৰিছে যাৰ বাবে জলা কলাখা আহিছে মই বৰ্তমান এটা পথ দেখুৱাইছোঁ এইটো হৈছে শিৱসাগৰ জিলাৰ দিচাংপাৰা পঞ্চায়তৰ পলা পলাখন গাঁৱৰ পথ আৰু এই পথটোৰ দুৰৱস্থা চাওক এই পথটো বাৰ মাহেই বৰষুণ দিলেও বোকা হৈ থাকে ৰ'দ দিলেও বোকা হৈ থাকে ইয়াত পানী জমা হৈ থাকে কাৰণ পথটো ওখ কৰিব লাগিছিলে ওখকৈ নিৰ্মাণ কৰিব লাগিছিলে কিন্তু সেই ক্ষেত্ৰত প্ৰশাসন তথা লোক নিৰ্মাণ বিভাগই হওক বা পঞ্চায়তৰে হওক কোনো এখন আঁচনিয়ে ঢুকি নাপালে যাৰ বাবে ইয়াত একাঠু পৰ্যন্ত পানী হয় বিশেষকৈ বাৰিষা তথৈৱ অৱস্থা ইয়াত ৰোগী অনা অনিয়া কৰাত অসুবিধা হয় স্কুলীয়া ছাত্ৰ ছাত্ৰী যোৱাত অসুবিধা হয় আনকি এখন বাইকো মটৰ চাইকেলো পাৰ হৈ যাব নোৱাৰে যাৰ বাবে আজি এইসকল ভুক্তভোগী ইয়াৰ স্থানীয় ৰাইজ এইধৰণে ওলাই আহিছে আৰু ক্ষোভ প্ৰকাশ কৰিছে পঞ্চায়ত প্ৰতিনিধিৰ বিৰুদ্ধে বিধায়কৰ বিৰুদ্ধে তথা সাংসদৰ বিৰুদ্ধে কাৰণ তেওঁলোকেও এই পথটো নিৰীক্ষণ কৰিবলৈ আজি পৰ্যন্ত আহৰি নাপালে দাদা কি সমস্যা কেনেধৰণে ভুক্তভোগী হৈ আজি আজি সাতচল্লিশ বছৰমান হৈ গ'ল এইটো ৰাস্তা সাতচল্লিশ বছৰ টাউনৰ মাজবোৰ মজিয়াৰ ৰাস্তা আজি ওচৰৰ দুই কিলোমিটাৰ ৰাস্তাটো কোনো পঞ্চায়তেও নাচালে মন্ত্ৰীও কোনো এতিয়ালৈকে ইয়াত চোৱাই নাই যে কি আছে কেনেকুৱা অৱস্থা একদম সেই যোৱালী আপুনি যাব নোৱাৰে স্কুল যাব নোৱাৰে গাড়ী সেইবোৰ অলপ ফচি আছে সেইবোৰ গাড়ী দেখিছে নাই গোটেই গাড়ী চাই ফচি ইয়াত কোনো বেমাৰী এটাও যাব নোৱাৰে আমাৰ এই ৰাস্তাটো বহুত হেৰি দুখত পৰি থকা লিখিয়া হৈছে লৰা ছোৱালী স্কুল অহা যোৱা কৰিব নোৱাৰে কান্দি কান্দি যোৱা হয় গাড়ী মটৰ যাব নোৱাৰে বহুত আমি ভুক্তভোগী হৈছে বুঢ়া বুঢ়ী যাব নোৱাৰে স্কুলৰ গাড়ী মটৰ এখনো যাব নোৱাৰা হৈছে আৰু মানে আমাক অকমান জনসাধাৰণে আমাক চাব লাগে ৰাস্তাটো অকমান বহুত জনপ্ৰতিনিধিয়ে চাব লাগে মই পুনৰ দেখুৱাইছো এই পৰিৱেশ বৰ্তমান শিৱসাগৰ জিলাৰ এইটো দিছাংপাৰ পঞ্চায়তৰ আমি বহুত কষ্টত আছো তাৰমানে ইমান ল'ৰা ছোৱালী যাব নাই বেমাৰী যাব ন আমাৰ এই মৌ এই যিও কিন্তু গাড়ী এখন নাহে ল'ৰা ছোৱালীক বজাৰ হাত যাব নোৱাৰে কেনেও যাব নাই গাড়ী চাইকেল একো উলিয়াব নোৱাৰে আজি কটনা বছৰ হৈ গ'ল তাৰমানে এইটো ৰাস্তা কোনো নাই দেখা হয় কোনেও দেখা নাই মই পুনৰ সেই দৃশ্য দেখুৱাব বিচাৰিছোঁ ইয়াৰ সম্পূৰ্ণ ৰাস্তাটো ইয়াত শিৱসাগৰ চহৰৰ পৰা মাত্ৰ দুই কিলোমিটাৰ দূৰত্ব আৰু তাৰ দুই কিলোমিটাৰ দূৰত্বত থকা এই গাঁওখনৰ মূল যিটো পথ যাতায়তৰ মূল যি সম্বল তাৰ দৃশ্য এয়া এয়া হৈছে পথৰ দৃশ্য একাঠু পৰ্যন্ত বোকা হয় যাৰ বাবে ইয়াৰ জনসাধাৰণে জীয়াটো ভুগি আহিছে প্ৰতিদিনে এই দৃষ্টি পৰিবহণে এই ইয়াৰ যি পৰিৱেশ হৈ আছে ইয়াৰ ওপৰত দৃষ্টি পৰিবনে জনপ্ৰতিনিধি দৃষ্টি পৰিবহণে শিৱসাগৰ প্ৰশাসন তথা গাঁও পঞ্চায়তৰ প্ৰতিনিধিসকলৰ সেই প্ৰশ্ন বৰ্তমান উত্থাপন কৰিছে এইসকল ৰাইজে